আজি এটা বিশেষভাৱে উল্লেখযোগ্য দিবস, এটো বিশ্ব শিশু দিবস। আজিৰ দিনটোতে ৰাষ্ট্ৰসংঘই শিশু দিবস হিচাপে পালন কৰিছে আৰু 1959 চনত এটো ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ ৰাইটছ অফ দ্য চাইল্ড তেওঁলোকে এডপ্ট কৰিছিলে আৰু 1989 চনত কনভেনশ্যন অফ ৰাইটছ অফ দ্য চাইল্ড ইয়াত বিভিন্ন ৰাষ্ট্ৰই এখন ট্ৰিটিখন যিখন আইন চুক্তিখন চহী কৰিছিলে আৰু এই 20 নৱেম্বৰ তাৰিখটো সেইকাৰণে এটা ইম্পৰ্টেণ্ট। সেইকাৰণে আমাক ইউনিচেফে বা ইউনাইটেড নেশ্যনছৰ তৰফৰ পৰা ইম্পৰ্টেণ্ট যিখিনি বিল্ডিংছ ইত্যাদি মানে জেগা আছে কিছুমান বিশ্বৰে বিভিন্ন প্ৰান্তত, সেইবোৰ আজি ৰাতিকে নীলা কৰি দিবৰ কাৰণে শিশুৰ প্ৰতি এটা এটা সংবেদনা সংবেদনশীল মনোবৃত্তিটো প্ৰকট কৰিবৰ কাৰণে এটা চিম্বলিক এটা প্ৰতীকী কাম কৰিবলৈ অনুৰোধ কৰিছে। গতিকে আমাৰ পুলিচ বিল্ডিং, CID বিল্ডিং, দুখনমান থানা য'ত আমি চাইল্ড এণ্ড উইমেন কৰ্ণাৰ বনাইছোঁ, আমি তাত ঠিক কথা কৰিছোঁ 55 বছৰৰ লগত। আজি এইটো ইয়াত শিশু অসম আৰক্ষী শিশু মিত্ৰ সমলচ কেন্দ্ৰ আসাম পুলিচ শিশু মিত্ৰ ৰিচোৰ্চ চেণ্টাৰ আজিৰ পৰা আমাৰ অপাৰেশ্যনেল হ'ল। এইটো মাননীয় অসমৰ মুখ্যমন্ত্ৰীয়ে যোৱা 1 অক্টোবৰ অসম পুলিচ দিৱসৰ দিনা আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিলে। আজিৰ পৰা এইটো অসম পুলিচে বিশেষকৈ CID বিভাগৰ অধীনত কৰিছে। উৎসাহ শিশু অধিকাৰ ক্ষেত্ৰত বিশেষ কাম কৰি যোৱা উৎসাহ নামৰ অনুষ্ঠানটোৰ উৎসাহ নামৰ অনুষ্ঠানটোৰ লগত আৰু গোটেই আমাৰ যিটো অসম পুলিচ শিশু মিত্ৰ যিটো কনচেপ্ট, এইটোক ইউনিচেফে সহায় কৰি আছে আৰু ইয়াৰ নোডেল অফিচাৰ আমাৰ এডিশ্যনেল DG এডমিনিষ্ট্ৰেশ্যন শ্ৰী হৰমিত সিং আৰু মই চেয়াৰমেন। আৰু ইয়াত বৰ্তমান এই সমল কেন্দ্ৰটোক ইয়াক ড্ৰাইভ কৰিছে সুৰেন্দ্ৰ কুমাৰ আৰু ইয়াত এজন DSP থাকিব আৰু ইয়াত বিভিন্ন ধৰণৰ কাম চলিব। মই ইয়াতে ন্যায়াধীশ হৈ থাকোঁতে আমি বহুখিনি কাম কৰিছিলোঁ, পাৰ্টিকুলাৰলি ইন ৰেচপেক্ট অফ ফৰেনাৰ্ছ ট্ৰাইব্যুনেল এটা হোল চিষ্টেম আমি তৈয়াৰ কৰিছিলোঁ। এণ্ড আই কেন প্ৰাউডলি চে উইথ লট অফ ট্ৰেইনিং যথেষ্ট এটা হাই লেভেললৈ লৈ অনা হৈছিলে। এতিয়া কি পৰ্যায়ত আছে মই নাজানো, মই এৰি যোৱাৰ পিছত চ' তাহানিখনৰ পৰাই মোৰ এটা অসম পুলিচৰ লগত এটা ঘনিষ্ঠ সম্বন্ধ আছে। আৰু এই যিটো আজি চাইল্ড ৰাইটছৰ কথা কৈ আছে বা চাইল্ড ভিক্টিমৰ কথা কৈ আছে, ইট ইজ নট অনলি মেটাৰ ফৰ পুলিচ পুলিচিং, এইটো চিভিল ছ'চাইটি আৰু সকলো স্তৰৰ জাৰ্নেলিষ্টে হওক আইনবিদে হওক সকলো মানুহৰ কাৰণে ই এটা ডাঙৰ প্ৰত্যাহ্বান, ইজ এ চেলেঞ্জ। আমি যেতিয়া কোনোবা হাইৱেত গৈ আছোঁ, কোনোবা এখন ধাবাত ৰখি পেলাই আমি খাই থাকোঁতে যদি আমি দেখোঁ কোনোবা এজন শিশুৱে ছাৰ্ভ কৰি আছে, খোৱা ছাৰ্ভ কৰিছে বা বাচন বৰ্তন ধুই আছে, আমি ভাবিব লাগিব যে এইটো ভুল হৈছে, দিছ ইজ ৰং। এণ্ড আৰু সেইখিনি সময়ত আমি প্ৰত্যেকজন এজন সচেতন নাগৰিক হিচাপে উই মাষ্ট ৰিয়েক্ট টু ইট। আমাৰ ঘৰত সৰু সৰু বন কৰা ল'ৰা ছোৱালী আজিকালি কমি গৈছে, এইটো প্ৰায় নোহোৱাই গৈছে, কিন্তু এটা সময়ত যথেষ্ট সংখ্যক মানুহৰ ঘৰত সৰু সৰু ল'ৰা ছোৱালী, গাঁৱৰ ল'ৰা ছোৱালী আমি আপা আপি এনেকৈ বুলি কৈছিলে আগৰ দিনত ৰাখিছিলে। এণ্ড উই ইউজ টু জাষ্টিফাই ইট, টেল আৰ চেলছ দেট আমি কিবা ভাল কৰিছোঁ, আমি উদ্ধাৰ কৰিলোঁ তেওঁলোকক, তেওঁলোক দুখীয়া দুই এসাঁজ খাব দিছোঁ, তেওঁলোকক ঘৰত দুই এপইচা দিছোঁ, কিন্তু দেট ইজ মৰেলি এথিকেলি এণ্ড লিগেলি ৰং। সেই কথাটো যিদিনাখনে আমি সকলোৱে বুজি উঠিম, মই ভাবোঁ তেতিয়াই ইয়াৰ যিটো আইন কৰা হৈছে সেই আইনৰ প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন তেতিয়াহে হ'ব।